অসমত স্বাস্থ্যৰ অৱস্থা উন্নত হৈছে আনন্দ শৰ্মাৰ। বৃহস্পতিবাৰে আনন্দ শৰ্মাৰ ৰাজহাড়ৰ সফল অস্ত্রোপচাৰ সম্পন্ন হোৱাৰ পাছত লৈ যোৱা হয় আই চি ইউলৈ। অস্ত্রোপচাৰৰ পাছত চাহ বিস্কুট খোৱাৰ লগতে নিশা খিচিৰিও খায় আনন্দ শৰ্মাই। নিশাৰ ভাগত ভালদৰে টোপনিও হৈছে আনন্দৰ। ৰেগিঙৰ বলিকৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আনন্দ শৰ্মা চিকিৎসাধীন হৈ আছে ডিব্ৰুগড় আদিত্য নাৰ্ছিং হোমত। বিশেষজ্ঞ চিকিৎসকৰ তত্বাৱধানত চিকিৎসা চলি আছে আনন্দ শৰ্মাৰ। আনন্দৰ অস্ত্রোপচাৰৰ সময়ত লগোৱা পেচমেকাৰো খুলি দিছে চিকিৎসকে। কাইলৈ আনন্দ শৰ্মাক বিচনাত বহুৱাৰ সম্ভাৱনা আছে। কালি অস্ত্রোপচাৰ হৈ গ'ল আৰু আই চি ইউলৈ তেওঁক শ্বিফ্ট কৰাৰ 4 ঘণ্টামান পাছতে যোৱাকালি চাহ বিস্কুট আৰু ৰাতি খিচিৰি খাবলৈ দিয়া হৈছে। ৰাতি টোপনিও ভাল হৈছে আৰু তেওঁৰ যিটো পেচমেকাৰ লগোৱা হৈছিলে সেইটো ৰাতি সন্ধিয়া গুচাই দিয়া হৈছে। সেইটো এটা সাৱধানতাৰ কাৰণে লগোৱা হৈছিলে আৰু আজি ৰাতিপুৱা মই নিজে চাই আহিছোঁ, যথেষ্ট ভাল মই কথা পাতি আহিছোঁ আৰু এতিয়া চাহ বিস্কুট খাবলৈ দিয়া হৈছে। আজি এখন এক্সৰে কৰা হ'ব, এক্সৰেখন ঠিক থাকিলে আজি সন্ধিয়া নহ'লে কাইলৈ তাক বিচনাত আমি বহাবলৈ চেষ্টা কৰিম আৰু তাৰ বোধহয় এদিন দুদিন পাছতে কালি পৰহিত থিয় কৰিবলৈ আমি চেষ্টা কৰিম। তাৰপিছতে তেওঁৰ ফিজিঅ'থেৰাপী আৰম্ভ হ'ব। বৰ্তমান আমি আই চি ইউত বোধহয় তেওঁক 3-4 দিনমান অবজাৰ্ভেশ্যনৰ কাৰণে ৰাখিব লগা হ'ব পাৰে। আই চি ইউৰ বিচনাত আনন্দই কথা বতৰা পতাৰ লগতে ভৰিও লৰচৰ কৰিব পাৰিছে। समझ में तो नहीं आ रहा है किंतु डॉक्टर ने बोला था कि बोन से बांधा है ना क्या, पैर हिला जा रहा है? हिला सकता हूँ खाली थोड़ा सा डर है। ठीक है, पैर हिला रहा है, चलने सकने से पैर होता है, ये हटाइए तो। ইফালে ৰেগিঙক লৈ ৰাজ্যত তোলপাৰ লাগি থকাৰ সময়তে কঠোৰ হৈছে অসম আৰক্ষী। ডিইউ ৰেগিং কাণ্ডত জড়িত 5 জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ৰেগিঙৰ বিৰুদ্ধে অধিক কঠোৰ হ'ব বুলি স্পষ্ট মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ। নো টলাৰেঞ্চ ইছু, আসাম পুলিচে কিন্তু ৰেগিঙৰ বিৰুদ্ধে হেভিলি আহিব আৰু আৱশ্যকমতে মাননীয় মুখ্যমন্ত্ৰীয়ে যিটো কথা কৈছে যে দৰকাৰ হ'লে আমি জগৰীয়া কৰাটোৱে কথা নহয়, আমি একশ্যন ল'ম। গতিকে ৰেগিং ইজ নট একচেপ্টেবল দেই। এতিয়া সভ্য সমাজত ডেকা ল'ৰা ছোৱালীবোৰ নতুন মানসিকতাটোত লৈ আহে, এটা পঢ়া শুনাৰ ইচ্ছা লৈ আহে, আহি পেলাই তেওঁলোকৰ ৰেগিঙৰ নামত অত্যাচাৰ হ'ব আৰু এইবোৰ বেইমানী হ'ব, এইবোৰ একচেপ্ট নহ'ব আৰু উইল কাম ভেৰি হেভিলি এগেইনষ্ট দেম। বিভিন্ন সময়ত বিশ্ববিদ্যালয় মহাবিদ্যালয়ত ৰেগিঙৰ নামত জ্যেষ্ঠ ছাত্ৰৰ অকথ্য নিৰ্যাতনৰ সন্মুখীন হৈ আহিছে কনিষ্ঠ ছাত্ৰ। আনন্দ শৰ্মাৰ ৰেগিঙৰ ঘটনাৰ পাছতে পোহৰলৈ আহিছে বিশ্ববিদ্যালয় মহাবিদ্যালয়ত কেনেদৰে চলি থাকে ৰেগিঙৰ নামত অত্যাচাৰ। এতিয়া সকলোৱে বিচাৰিছে শেষ হওক ৰেগিং ব্যাধি। ডিব্ৰুগড়ৰ পৰা কৰুণা ফুকন আৰু গুৱাহাটীৰ পৰা অচিন্ত পতংগীয়াৰ ৰিপৰ্ট, এন বি নিউজ।